ইমান চেষ্টা কি অথলে যাব ইমান পাপ কি বহুমতীয়ে সহ্য কৰিব পাৰিব মোৰ আজন্ম সাধনাৰ ফল দৰিদ্ৰধন তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নসেৱী তুমি জীৱিত ভাতাৰ জ্যেষ্ঠ আৰু মই হত বেটা তোমাৰ কনিষ্ঠ তোমাতে মুতে ইমান প্ৰভেদ এবার আপুন তুমি মোৰ মৰমৰ ভাগি আৰু মই তোমাৰ বুদ্ধিজনক কেনেহৰি মাতুল আৰু বেছি কৰে নাই দিগন্ত পহাৰি লাহা লাহা চপ্পা মেলি অগ্নি জ্বলি উঠিছে এটি দুটি কেতু পতংগই তাত যা দিছে কারু সাধ্য নাই তাক নিবারণ করে কারু সাধ্য নাই তাক নিপাপিত করে এফালে তেজৰ ঢৌ উঠিছে ইফালে তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ এফালে মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সোধা ঢালিছ ঐ নাই তই ঠিক কৰিছ তই ঠিক কৰিছ আনন্দ কর হস্তিনাপুর যাই দুর্যোধন যাই কুরুকুল যাই আনন্দ করি মহুত খপ্তালি শৈল কিহৰ উৎসৱ যুদ্ধ জয়ৰ উৎসৱ কি কৈছা মামা কৈছো আজি তুৰিণ চাৰিজয় কৌৰৱ ৰক্ষা কৰিছে বিভংগে পলাইছে তুৰ্ণ চাৰ্য আৰু নাই মামা তুৰ্ণ চাৰ্য দুষ্ট দুৰ্ণাতক নিহত আমি পৰাজিত মামা তুমি সুন্দৰ মিছা কথা কব জানা শৈল মিছা নহয় মামা ই সত্য মামা সত্য তুৰিণ চাৰ্যহত কৌৰৱ পৰাজিত কি শুনালা বেজাৰ কৰিলে আৰু কি হ'ব কি বেজাৰ কৰাৰ কথা কৈছা শৈল আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো ধৈৰ্য ধৰা মামা তুমি যদি অধৈৰ্য হোৱা দৈত্যদানক কোনে সান্তনা দিব ঠিক কথা কৈছা শৈল মই অধৈৰ্য হোৱা অনুচিত এতিয়াও সময় আছে এতিয়াও শক্তি আমাৰ সামৰ্থ্য আছে
মই এতিয়া বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে। ইয়াৰ ভিতৰত কথা আছে। বাৰু দিয়ক, এইবাৰ তুমি সেনাপতি হ'ব লাগিব। আৰু তুমি সেনাপতি হৈ পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম, প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য, তুমি নোহোৱা, তুমি শৈল্য, তুমি পাৰিবা। পাৰিম মামা। এদিনৰ ভিতৰত পাণ্ডৱক বিনাশ কৰি অৰুৱাব পাৰো কৌৰৱৰ জয় ধ্বজা। কিন্তু আৰু কোনো কিন্তু নাই শৈল্য, তুমি সেনাপতি হ'বই লাগিব। তুমি সেনাপতি হৈ দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব। কাৰো বিশ্বাস নাই শৈল্য, কাৰো বিশ্বাস নাই। কোৱা, পাৰিবা? পাৰিম মামা। অতদিনে যুদ্ধৰ গতি কৰিছিলো নিৰীক্ষণ, আৰু নকৰো। এইবাৰ সেনাপতি হয় শুনা মামা, পাণ্ডৱৰ নাম এই পৃথিৱীৰ পৰা মচি পেলাম। পাৰিবা, পাৰিবা।